তাৰমানে কিছুদিন আগতে এটা ছ'চিয়েল মিডিয়াত এটা মানে ভাইৰেল এটা নিউজ ওলাইছিল, মানে সেইটো লৈ মানে খুব মানে দুখ লাগিছে, মানে এনেকুৱা যে মানুহ কূটনীতি ৰাজনীতি কৰিব পাৰে। কাৰণ মোৰ যিধৰণে ৰাইজৰ মাজত মানে কি দেখা পায়, মানে প্ৰচাৰ দেখা পায়, ৰাইজে যিধৰণে মোক আঁকোৱালি লৈছে, আমাৰ মানে মাজত যাতে মানে মানে কিটো নষ্ট হয়, ভাতৃত্বভাৱটো নষ্ট হয়, সেইখিনি কৰাৰ কাৰণে কিছু দুষ্ট চক্ৰে মানে ষড়যন্ত্ৰ চলাই আছে। মানে কিছুদিন আগতে ঘটনাটো হ'ল, আমাৰ বেংগলী ভাইবিলাক যে আছে, মানে মই অকল ৰাজবংশীৰহে কাম কৰিম বুলি মানে বেংগলীৰ কাম নকৰিম, বা কোনোবা মুছলিম ভাইৰ কাম নকৰিম, নাথযোগীৰ ভাই কাম নকৰিম, হিন্দী ভাষী ভাইগিলা আছে কাম নকৰিম, বড়ো ভাইগিলাক আছে কাম নকৰিম, মানে খালি অকল ৰাজবংশীতে কাম কৰিম বুলি যিধৰণে মানে অপপ্ৰচাৰ চলাইছে, এইটো গোটেই মিছা কথা। কাৰণ আমি সবৰে মাজত সোমাই আছোঁ, সবেই ভালদৰে আমাক আঁকোৱালি লৈছে, এটা ভাল এটা মানে প্ৰচাৰ হৈ আছে। কাৰণ এইবাৰ জয় নিশ্চিত দেখা পায়, কিছুমান প্ৰাৰ্থী মানে শংকিত হৈ মানে আমাৰ মাজত বিভাজন অনাৰ কাৰণে চেষ্টা কৰিছে। কাৰণ ইয়াত মই অকল ৰাজবংশীৰ কাৰণে মই প্ৰতিনিধি নহওঁ, মই গোটেই জাতি জনগোষ্ঠীৰে মই প্ৰতিনিধি, গতিকে মই ৰাইজক অনুৰোধ জনাওঁ এই ধৰণৰ কাৰো মানে কথাত যাতে মানে কিবা ছ'চিয়েল মিডিয়াত কিবা নিউজ চাই যাতে মানে কি নহয়, শংকিত নহয় বা বেয়া নাপায়, এইবিলাক কিছু দুষ্ট চক্ৰ তেনেকুৱা ধৰণৰ চলাবই, আমি সকলোৱে সজাগ থাকিব লাগিব। গতিকে মই শেষৰ কাৰণে ৰাইজক অনুৰোধ জনাই মানে আপোনালোকে সজাগ থাকিব আৰু এইখিনি। নাই, এতিয়াও লোৱা নাই, মই নিজেভাৱীয়াকৈ মই কিছু তদন্ত চলাই আছোঁ, মই নিশ্চয় মই এইটো ওলাব পাৰিম আৰু কি। নাই, তেনেকুৱা মই মানে কোনটো দলক সেইটো মই এতিয়া ডাইৰেক্টলি টাৰ্গেট কৰিব খোজা নাই, কিন্তু কোনোবা দলৰ পৰাই আছে, কোনোবা প্ৰাৰ্থীৰ পৰাই আছে নিশ্চয় 100%। আমাৰ প্ৰচাৰ আমি যিধৰণে ৰাইজৰ মাজত মানে জাতি বৰ্ণ ভাষা নিৰ্বিশেষে আমি যিধৰণে পাই আছোঁ সবৰে সহযোগ, মানে খুব সুন্দৰ সহযোগ পাইছোঁ, গতিকে আমাৰ জয় নিশ্চিত, 100% জয়। মূল প্ৰতিদ্বন্দ্বী এতিয়ালৈকে তেনেকুৱা মানে আমি দেখা পোৱা নাই, প্ৰতিদ্বন্দ্বী আমাৰ মাজত 10,000 মিনিমাম 10,000 ভোটত আমি ডিফাৰেঞ্চত আমি জিকি যাম, গতিকে মূল প্ৰতিদ্বন্দ্বী তেনেকুৱা নাই।